हे एवरीवन केने आसे हकलो आखा करो हकलो ভালে আছে বলি পুনৰ এটা নতুন ভিডিও লৈ আহিলো আপোনালোকৰ বাবে ভিডিও আৰম্ভ হৈতে আজি মই এটা কোৱেশ্চন কৰিম আপোনালোকক আৰু এটো হৈছে গেছ আৰু গেষ্ট্ৰাইটিছ একেই নেকি গেছ কি হয় গেষ্ট্ৰাইটিছ কি হয় বা গেছ আৰু গেষ্ট্ৰাইটিছ একেই নে বেলেগ বেলেগ ভিডিওটো আৰম্ভ হৈতে মই আপোনালোকক কোৱেশ্চনটো সুধিছো আৰু এই ভিডিওটো নোচোৱালৈকে আপোনালোকে কি ভাবি আছিলে বা আপোনালোকৰ ধাৰণাটো কি আছিলে ইয়াক লৈ সেইটো আপোনালোকে মোক কমেণ্টত জনাবলৈ নাপাহৰিব এই কুৱেশ্যন মই এইকাৰণেই সুধিছোঁ কাৰণ ইয়াৰ আগতে যিটো মই গেষ্ট্ৰাইটিছৰ ওপৰত ভিডিঅ' দিছিলোঁ তাতে কিছু লোকৰ মই কমেণ্ট পাইছিলোঁ আৰু মোক হোৱাটছএপতো কিছুমানে সুধিছিলে মোৰ গেছৰ বহুত প্ৰব্লেম মোৰ গেছৰ এনেকুৱা এনেকুৱা প্ৰব্লেম হয় বা মই এনেকৈ গেছৰ খুব বেছি টেবলেট খাই থাকোঁ এনেকুৱা ধৰণৰ কিছুমান কুৱেশ্যন আহিছিলে যিহেতু সেইবাবে মই ভাবিলোঁ আজি কনফিউজনটো অকণমান ক্লিয়াৰ কৰি লওঁ আৰু সেইবাবে পোনপ্ৰথমতেই ভিডিঅ'ৰ মই এইটো আপোনালোকক ক্লিয়াৰ কৰি দিছোঁ যে গেছ আৰু গেষ্ট্ৰাইটিছ কিন্তু সম্পূৰ্ণ দুটা বেলেগ বেলেগ বস্তু হয় এতিয়া গেষ্ট্ৰাইটিছ কি হয় তাৰ বিষয়ে অলৰেডি আমি কথা পাতিছোঁৱেই আপুনি যদি মোৰ চেনেলটোত নতুন বা গেষ্ট্ৰাইটিছৰ বিষয়ে জানিব বিচাৰিছে তেতিয়াহ'লে সেই ভিডিঅ'টো অলৰেডি মোৰ চেনেলত আছে আপুনি ইচ্ছা কৰিলে সেই ভিডিঅ'টো চাব পাৰে মই বাৰু ইয়াৰ লিংকটো ডেছক্ৰিপশ্যনত পাৰিলে দি দিম গতিকে আজি আমি কথা পাতিম গেছৰ বিষয়ে আমি সকলোৱে জানো গেছ হৈছে এটা একেবাৰে কমন প্ৰব্লেম গেছ আমাৰ ইনটেষ্টাইনত ফৰ্ম হয় আৰু যিটো একেবাৰে নৰ্মেল কথা হয় আৰু বাট কেতিয়াবা ই প্ৰব্লেমেটিকো হ'ব পাৰে ঠিক আছে পেটত গেছ প্ৰডিউচ হোৱাটো একেবাৰে আমাৰ ডাইজেশ্যনৰ এটা নেচাৰেল পাৰ্ট হয় আমি যেতিয়া খোৱা খাদ্যবিলাক হজম হ'বলৈ আৰম্ভ কৰে তেতিয়াই গেছ প্ৰডিউচ হোৱাও আৰম্ভ হৈ যায় কিন্তু প্ৰব্লেম তেতিয়া হয় যেতিয়া গেছ খুব বেছিকৈ পাছ হয় বা ভুল সময়ত পাছ হয় বা কেতিয়াবা একেবাৰে বেছি দুৰ্গন্ধলৈ যদি পাছ হয় সেইটো প্ৰব্লেম হ'ব পাৰে এতিয়া আমি কেনেকৈ জানিম যে কিমান গেছ পাছ হ'লে সেইটো আমি বেছি বুলি জানিম হয়নে নহয় সেইটোও আমি জানিব লাগিব এজন নৰ্মেল ব্যক্তিয়ে এদিনত 13-21 বাৰলৈকে গেছ পাছ কৰিব পাৰে ছায়েন্সৰ মতে ঠিক আছে এইটো নৰ্মেল আমাৰ পেটত বা ইনটেষ্টাইনত এপ্ৰক্সিমেটলি 500 ml গেছ সদায় থাকে গেছ প্ৰডিউচো হৈ থাকে মানে বনিও থাকে আৰু পাছো হৈ থাকে তো তেনেকৈ তেনেকৈ আমাৰ 500 ml গেছ সদায় আমাৰ পেটত থাকে ঠিক আছে যদি সঠিক পৰিমাণে গেছ ফৰ্ম হৈ আছে তেতিয়া ই আমাৰ ইনটেষ্টাইনটো হেল্ডি থকাৰ লগতে ইয়াত প্ৰপাৰ বেক্টেৰিয়া থকাটো আৰু আমাৰ ইমিউনিটি যে ঠিকেই আছে সেইটো বুজাই দিয়ে মানে সেইটো সংকেত দিয়ে কিন্তু গেছ আপোনাৰ কিমান পাছ হ'ব কিমান বাৰ পাছ হ'ব এইটো আপোনাৰ মেইনলি 4টা কথাৰ ওপৰত ডিপেণ্ড কৰিব পাৰে 1 নম্বৰতেটো হ'ল আপোনাৰ খোৱা বোৱা 2 নম্বৰতে আপোনাৰ ইনটেষ্টাইনৰ বেক্টেৰিয়াৰ ওপৰতো ডিপেণ্ড কৰিব 3 নম্বৰতে ডিপেণ্ড কৰিব আপোনাৰ ফিজিকেল এক্টিভিটি কেনেকুৱা আৰু 4 নম্বৰ বয়সৰ ওপৰতো ডিপেণ্ড কৰিব এতিয়া ছায়েন্সৰ মতে যদি বয়স বাঢ়ি গৈ থাকে তেতিয়াহ'লে বয়সৰ লগে লগে গেছৰ প্ৰডাকশ্যনটো আমাৰ পেটত বাঢ়ি যায় বুলি ছায়েন্সে কৈছে ঠিক আছে এতিয়া গেছৰ কমন কজেছ বা কাৰকগিটালৈ গেছৰ প্ৰধান দুটাই কাৰণ থাকিব পাৰে এটাটো হৈছে হয়তো আপুনি গেছ ছোৱালো কৰিছে মানে মুখেৰে খাইছে আৰু 2 নম্বৰটো হৈছে আপোনাৰ ইনটেষ্টাইনত থকা বেক্টেৰিয়াই আপোনাৰ খোৱা খাদ্যবিলাক ব্ৰেকডাউন কৰিছে আৰু তাৰ ফলত গেছ প্ৰডাকশ্যন হৈছে এতিয়া আমি আহোঁ এই ছোৱালৰ দ্বাৰাৰ কথা বা খোৱা মুখেৰে আমি কেনেকৈ গেছনো আমাৰ মুখেৰেদি যাব পাৰে যেতিয়া নৰ্মেলি আমি আহাৰ খাওঁ বা পানী খাওঁ তেতিয়া কিছু পৰিমাণৰ এয়াৰ আমাৰ ভিতৰলৈ যোৱাটো একেবাৰে স্বাভাৱিক কথা বা নৰ্মেল কথা সেইটো সকলোৰে ক্ষেত্ৰত হয় আৰু তাৰ বেছিভাগ আমি উগাৰত আমাৰ ওলাই যায় আপোনালোকে মন কৰিছে যে কিবাকিবি খোৱাৰ পিছত কেতিয়াবা আমাৰ উগাৰত গেছ ওলাই যায় নহয় জানো সেইটো একেবাৰে নৰ্মেল কথা কিন্তু এতিয়া এনেকুৱা কি কি বস্তু আছে যিবিলাকে সেই ছোৱালৰ দেহৰ মাত্ৰাটো বঢ়াই দিব পাৰে বা মুখেৰে যিটো এয়াৰ যায় তাৰ মাত্ৰাটো বঢ়াব পাৰে তাৰ ভিতৰত 1 নম্বৰতে হৈছে কিছুমান মানুহে খুব বেছি খৰকৈ খায় ভাতেই হওক বা পানীয়ে হওক খুব বেছি খৰখেদাকৈ খায় তেনেকুৱা কৰিলে সেই এয়াৰৰ মাত্ৰাটো বেছিকৈ যাব পাৰে আমাৰ ভিতৰলৈ আৰু কিছুমান মানুহে খুব গদগদ কৰি পানী যে ওপৰৰ পৰা ঢালি পেলাই খায় বা কিছুমানে চাহ বা যিকোনো পনীয় বস্তু খুব শুহি পেলাই শুহা লৈ পেলাই খায় এনেকুৱা কৰি পেলাই খায়
তো তেতিয়া হেই তেতিয়া এয়ারটো আমাৰ বেছিকে যাব পাৰে ভিতৰলে ঠিক আছে নেক্সট আহি গ'ল কাৰ্বনেটেড ড্ৰিংকছ বিলাক বা বাহিৰত আমি যিবিলাক কোল্ড ড্ৰিংক জাতীয় বস্তুবিলাক যে আমি কিনি খাওঁ য'ত চ'ডা জাতীয় পদাৰ্থবিলাক থাকে তো তেতিয়া সেইবিলাকে আমাৰ গেছটো বঢ়াই দিয়ে আপোনালোকে নিজেই মন কৰিছে চাগে যেতিয়া আমি কোল্ড ড্ৰিংকছ চল্ড্ৰিংকছ আনি পেলাই খাওঁ খাই দিয়া অকণমান পিছতে কি হয় উগাই আহে নহয় জানো তাৰপিছত আপোনাৰ নেক্সটটো কাৰণ হ'ব পাৰে আপোনাৰ স্মোক কৰা মানুহৰ ক্ষেত্ৰত যিবিলাকে স্মোক কৰে ধোঁৱাটো টানে ভিতৰলৈ যেতিয়া ভাবিছে নেকি অকল লাংছলৈ ধোঁৱাটো যায় তাৰে কিছু অংশ আপোনাৰ ইনটেষ্টাইনলৈও যায় কিন্তু ঠিক আছে তো তেনেকুৱা মানুহৰো গেছৰ প্ৰডাকশ্যনটো অলপ বাঢ়িব পাৰে নৰ্মেলতকৈ ঠিক আছে নেক্সটটো আহি গ'ল এইটো বহুতৰ ক্ষেত্ৰত হ'ব পাৰে চাগে বহুতে ৰিলেটো কৰিব যিসকল লোকৰ বহুত বেছি চুইংগাম চুবাই থকাৰ অভ্যাস আছে কিছুমান মানুহে বহুত বেছি খায় চবেই খায় কিন্তু কিছুমানে বহুত বেছি খায় অনবৰতে খায় কিন্তু তেওঁলোকৰ ক্ষেত্ৰত এইটো কিন্তু বেছি হ'ব পাৰে যে তেওঁলোকৰ গেছৰ প্ৰব্লেমটো বেছি হ'ব পাৰে কাৰণ তেওঁলোকৰ চুৱেলৰ দেৱাৰটো বেছিকৈ যাব নৰ্মেল সাধাৰণ মানুহতকৈ ঠিক আছে এইকেইটা হৈছে চুৱেলৰ দেৱাৰৰ মাত্ৰা বঢ়াব পৰা কাৰণ এতিয়া মই আহোঁ দুই নম্বৰ কাৰণটোলৈ দুই নম্বৰ কাৰণত কি কৈছিলোঁ বেক্টেৰিয়াই যিটো খাদ্যবিলাক যেতিয়া ব্ৰেকডাউন কৰে তেতিয়া গেছ প্ৰডিউচ হয় বুলি কৈছিলোঁ এতিয়া সেইটোৰ ওপৰত অকণমান বহলাই পেলাই কৈ দিওঁ যেতিয়া আমাৰ খাদ্যবিলাক যায় খোৱা আহাৰখিনি পেটত গৈ ষ্টামাকত গৈ জমা হয় তাৰপৰা গৈ স্মল ইণ্টেষ্টাইনত এবজৰ্ব হৈ যায় তাতে ব্ৰেকডাউন হয় তাৰপিছত এবজৰ্ব হৈ যায় স্মল ইণ্টেষ্টাইনত কিন্তু এনেকুৱা কিছুমান কাৰ্বহাইড্ৰেটছ চুগাৰ বা ষ্টাৰ্ছ থাকে যিবিলাক কেতিয়াবা আমাৰ স্মল ইণ্টেষ্টাইনে এবজৰ্ব কমপ্লিটলি কৰিব নোৱাৰে বা ইয়াত থকা বেক্টেৰিয়াবিলাকে ইয়াক ব্ৰেকডাউন কৰিব নোৱাৰে তেতিয়া কি হয় এই স্মল ইণ্টেষ্টাইনৰ পৰা এইখিনি লাহে লাহে লাৰ্জ ইণ্টেষ্টাইনলৈ গুচি যায় আৰু যেতিয়া আমাৰ এই আনএবজৰ্ব কাৰ্বহাইড্ৰেটছবিলাক লাৰ্জ ইণ্টেষ্টাইনলৈ যাবলৈ ষ্টাৰ্ট কৰিব লাৰ্জ ইণ্টেষ্টাইন পাব ইয়াত থকা বেক্টেৰিয়াই ইয়াকটো ব্ৰেকডাউন কৰিবলৈ ষ্টাৰ্ট কৰিব হয়নে গতিকে তাতে তেতিয়া আকৌ গেছ প্ৰডাকশ্যনৰ ষ্টাৰ্ট হ'ব গেছ প্ৰডিউচ হ'ব বেক্টেৰিয়াই যেতিয়াই খানাবিলাক ব্ৰেকডাউন কৰিব তাতে তাৰ ফলত তাতে গেছ প্ৰডিউচ হ'ব এই গেছটো চাৰিটা টাইপৰ হ'ব পাৰে কাৰ্বন ডাই অক্সাইড হ'ব পাৰে হাইড্ৰজেন হ'ব পাৰে নাইট্ৰজেন হ'ব পাৰে নাইবা মিথেন হ'ব পাৰে ঠিক আছে গম পালে এতিয়া আৰু তাৰে কিছু অংশ যদিও আমাৰ এবজৰ্ব হৈ যায় গেছ তথাপিও কিন্তু তাৰ বেছি সংখ্যক আমাৰ লেট্ৰিনৰ ৰাস্তাৰ দ্বাৰাহে পাছ হ'ব গতিকে আজিৰ ভিডিঅ'টোত মই এইখিনি আপোনালোকৰ লগত ডিছকাছ কৰিলোঁ গেছ কি হয় কি নহয় বা কেনেধৰণে হ'ব পাৰে থুলমূলকৈ জাষ্ট অকণমান আপোনালোকক বুজাই দিলোঁ ক'বলৈ গ'লে আৰু বহুতখিনি কথা আছে কি কি খাদ্য খালে বেছি হ'ব পাৰে গেছ বা কেনেদৰে প্ৰিভেণ্ট কৰিব লাগিব বা কেতিয়া ডক্টৰৰ কাষ চপাৰ প্ৰয়োজনীয়তা আছে এইখিনি বহুতখিনি কথা ক'বলৈ গ'লে বহুত দীঘল হৈ যাব ভিডিঅ'টো যদি আপোনালোকে আৰু ডিটেইলছত বিচাৰিছে মই নিশ্চয় ভিডিঅ' বনাবলৈ চেষ্টা কৰিম আপোনালোকে জানিব বিচাৰিলে তলত কমেণ্ট কৰিব আৰু এইখিনি মই আপোনালোকক থুলমূলকৈ জনাই দিলোঁ যদি ভিডিঅ'টো চাই ভাল পালে বা কিবা এটা জানিব পাৰিলোঁ বুলি ভাবিছে লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব যদি মোৰ চেনেলটোত নতুন তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব পাৰিলে বন্ধুবৰ্গ আৰু ফেমিলিৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে তেওঁলোকেও কথাবিলাক জানিব পাৰে গতিকে আজিলৈ আহিছোঁ বাই বাই টেক কেয়াৰ